হোটেল এটা আছিল মোৰ হোটেল ব্যৱসায়ত মোৰ নহ'লেও 25 জনমান অসমীয়া ব্যৱসায়ী অসমীয়া ল'ৰা তাত চাকৰি কৰি আছিলে পৰীক্ষা প্ৰত্যক্ষভাৱে মই মানে যিটো মানে মোৰ বেংকুইট হল আছিল বা ৰেষ্টুৰেণ্ট আছিল সেই ল'ৰাখিনি এতিয়াও ফোন কৰি থাকে তেওঁলোকৰ এতিয়া চাকৰি গৈছে তেওঁলোকে এতিয়া নিবনুৱা হৈ আছে এই এটা সৰু এটা ঘটনাৰ কাৰণে তেওঁলোকে চাকৰি গুচি গৈছে মই মানুহ হাৰাশাস্তি পাইছোঁ মোৰ হোটেল ভাঙিছে মোৰ ঘৰৰ মানুহ হাৰাশাস্তি পাইছোঁ দুবছৰ মই দিল্লীত কেছ খেলিব লগা হৈছে আৰু ল'ৰাখিনি চাকৰি গৈছে এতিয়া ইয়াৰ মতে মই ন্যায় পাব লাগে এই ব্যক্তিগৰাকীৰ নাম নেকিবুৰ জামাল পেছাত এগৰাকী ব্যৱসায়ী হোটেল গ্ৰেণ্ড মেজেষ্টি নামৰ হোটেলখনৰ স্বত্বাধিকাৰী আছিল তেওঁ কিন্তু নিজৰে কৰ্মচাৰী ষড়যন্ত্ৰৰ বুলি হৈ হোটেল হেৰুৱাবলগীয়া হৈছিল তেওঁ কেৱল ইমানেই নহয় আনকি সমাজত গ্লানি আৰু অপমানৰো সন্মুখীন হৈছিল তেওঁ মই মানুহ হাৰাশাস্তি পাইছোঁ মোৰ হোটেল ভাঙিছে মোৰ ঘৰৰ মানুহ হাৰাশাস্তি পাইছোঁ দুবছৰ মই দিল্লীত কেছ খেলিব লগা হৈছে আৰু ল'ৰাখিনি চাকৰি গৈছে এতিয়া ইয়াৰ মতে মই ন্যায় পাব লাগে এটা সামান্য ঘটনা এটা বহুত ডাঙৰ কৰি দিয়া হৈছে মই কিন্তু ৰেপ কৰা নাছিলোঁ মই মাতা কৰা নাছিলোঁ মাৰা নাছিলোঁ মই কিন্তু এটা সামান্য ঘটনা এটা মোক বহুত মানসিক হাৰাশাস্তি দিয়া হৈছে 2019 চনৰ 5 মে'ত তেওঁ হোটেল গ্ৰেণ্ড মেজেষ্টিত সংঘটিত এটা ঘটনাৰ পিছতেই সকলো সলনি হৈ গৈছিল কোৰ্টত কেছ 26 হৈ আছিল এতিয়া মই ৰায় পাইছোঁ সেইকাৰণে মই খোলা গৈছোঁ 26 হৈ থকা কাৰণে মই ক'ব পৰা নাছিলোঁ একো মোৰ ন্যায়িক ভাৱে মই হাত ভৰি বন্ধা আছিল এতিয়া কথাখিনি খুলি ক'ব পাৰিছোঁ এতিয়া কথাখিনি খুলি কৈছোঁ মই এতিয়া কথা হ'ল কি এতিয়া কথা হ'ল কি ন্যায় লাগে মোক মোৰ হোটেল ভাঙা ভাঙা ভাঙি ভাঙি খতম কৰিলে হোটেল লৈ মোৰ কথা নাই ব্যৱসায়ৰ কথা নাই মোৰ মান সন্মান গৈছে মোৰ মোৰ ল'ৰা মোৰ ফেমিলি মান সন্মান গৈছে এতিয়া মই ঘূৰাই নাপাওঁ এতিয়া মোক ন্যায় লাগে এইগৰাকী সম্ৰাট বেনাৰ্জী সেই সময়ত হোটেলখনৰ মেনেজাৰ আছিল সম্ৰাট 2018 চনৰ 2 মে'ত অয়োৰ সৈতে চুক্তি হোৱাত হোটেল পৰিচালনাৰ দায়িত্ব আৰু কৰ্মচাৰীৰ দায়িত্ব অয়োই লৈছিল তাতেই লাগিছিল কেনা এইগৰাকী অনামিকা দাস নামৰ সেই সময়ৰ ৰিচেপশ্যনিষ্ট নেকিবুৰ জামালৰ অভিযোগ মতে মেনেজাৰ সম্ৰাটে ষড়যন্ত্ৰমূলকভাৱে অনামিকাক ব্যৱহাৰ কৰি নেকিবুৰৰ বিৰুদ্ধে প্ৰহাৰৰ অভিযোগ উত্থাপন কৰি হাতীগাঁও থানাত গোচৰ দিয়াইছিল আনকি নেকিবুৰে কয় যে CCTVৰ ফুটেজো টেম্পাৰ কৰা হৈছিল তাত সহায় কৰিছিল কল্লোল বৰুৱা নামৰ আন এজন IT কৰ্মচাৰীয়ে এই ষড়যন্ত্ৰ স্নেহা ভট্টাচাৰ্যক ভুৱা সাক্ষী হিচাপে ব্যৱহাৰ কৰা বুলিও নেকিবুৰে কয় যদি ফুটেজটো এতিয়া সঁচা বুলিয়ে মানি লওঁ অলপ দেৰি মিছা ফুটেজ তাত ঘটনাটো কোনোৱে নাছিলে মই আছিলোঁ খালি আৰু যিকেইটা সাক্ষী দিছে মানে সৌৰভ বেনাৰ্জী হওক তাৰ ক্লাছ মেনেজাৰ সিনিয়া ভট্টাচাৰ্যী তাৰপিছত কি বুলি কয় কলৰ বৰুৱা যিজন মানে ফুটেজ খেলি মেলি কৰিছে তাৰপিছত তাত আৰু দীপক ডাকৰ বুলি মানুহজন আছিলে আৰু 2-4 জন সাক্ষী দিছিলে এজন মানুহে তাত ঘটনাস্থল কি হয় ভালকৈ দেখা নাছিলে একেবাৰে মিছা সাক্ষী দিছিলে পৰিকল্পিতভাৱে মোক ফচুৱাইছিলে অৱশেষত প্ৰায় 2 বছৰৰ আইনী যুঁজৰ অন্তত নেকিবুৰ জামালে সেই গোচৰৰ পৰা মুক্তি লাভ কৰিছে তেওঁক আদালতে নিৰ্দোষী বুলি প্ৰমাণিত কৰিছে সেই সকলো কথা তেওঁ এইদৰে সংবাদ মাধ্যমৰ আগত জনোৱাৰ লগতে একেখিনি কথা লিখিত ৰূপতো জানিবলৈ দিয়ে চিটি ব্যুৰো DB News.